আজি মই শিকাম মাইক্ৰ'ছফ্ট এক্সেলৰ কাউণ্ট ইফ ফৰ্মুলা কেনেকৈ এপ্লাই কৰা হয় ভালদৰে চাব ভিডিঅ'টো ইয়াতে টোটেল নাম্বাৰ আছে ইয়াত 35টা নাম্বাৰ আছে ইয়াত 35টা নম্বৰৰ ভিতৰত 60ৰ তলত কেইটা নাম্বাৰ আৰু 60ৰ ওপৰত কেইটা নাম্বাৰ আছে এইখিনি উলিয়াব লাগে তো ভিডিঅ'টো ভালদৰে চাই থাকিব মই দেখুৱাই দি আছোঁ তো ইয়াতে আমি ফৰ্মুলা এপ্লাই কৰিম কাউণ্ট লেছ দেন 60 ইয়াতে আমি লিখিম ইকুৱেল তাৰপিছত লিখিম কাউণ্ট ইফ কাউণ্ট ইফ আহি গৈছে ইয়াতে আমি ডাবল ক্লিক কৰি দিছোঁ তাৰপিছত আমি ৰেঞ্জটো সিলেক্ট কৰিম ঠিক আছে এই গোটেইখিনি ৰেঞ্জটো আমি সিলেক্ট কৰি ল'ম তাৰপিছত কমা দিম ডাবল ইনভাৰ্টেড কমা লেছ দেন তাৰপিছত 60 ডাবল ইনভাৰ্টেড কমা ব্ৰেকেট ক্লোজ এণ্টাৰ 60ৰ তলত 24টা নাম্বাৰ আছে এতিয়া 60ৰ ওপৰত কেইটা নাম্বাৰ আছে এইখিনি উলিয়াব লাগে আমি ইয়াতে এপ্লাই কৰি দিম ফৰ্মুলা ইকুৱেল ইয়াতে লিখিম কাউণ্ট ইফ কাউণ্ট ইফ আহি গৈছে ইয়াতে আমি ডাবল ক্লিক কৰি দিছোঁ তাৰপিছত য'ৰ পৰা আমি বিচাৰিম এইটো ৰেঞ্জটো আমি সিলেক্ট কৰি লওঁ ইয়াত সিলেক্ট কৰি লৈছোঁ কমা দিছোঁ ডাবল ইনভাৰ্টেড কমা তাৰপিছত চিম্বলটো আছে গ্ৰেটাৰ দেন 60 ডাবল ইনভাৰ্টেড কমা ব্ৰেকেট ক্লোজ এণ্টাৰ এইকেইটা নম্বৰৰ ভিতৰত 60ৰ ওপৰত 11টা আছে নাম্বাৰ ঠিক আছে তো আজিৰ ভিডিঅ'ত এইখিনিয়ে ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব যদিহে ভিডিঅ'টো ভাল লাগিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ